তামুলপুৰ জিলাৰ অন্তৰ্গত খোগাপাৰ গাঁৱৰ মধুকলিতা নামৰ এগৰাকী লোক পুনৰ বহিৰাজ্যত সন্ধানী নহয় তামুলপুৰৰ পৰা কৰ্মৰ সন্ধানত মধুকলিতাই বিগত চাৰি বছৰে মহাৰাষ্ট্ৰৰ আকাশ মিছ মিলত কৰ্মৰত হৈ আহিছিল কিন্তু বিগত যোৱা বছৰত ঘৰলৈ উভতি আহি পুনৰ আকাশ মিচমিনত কৰ্মত হৈ আছিল কলিতা শেহতীয়াভাৱে তেওঁ পুনৰ তেৰ জুন তাৰিখে মহাৰাষ্ট্ৰৰ পৰা তামুলপুৰৰ নিজ গৃহলৈ আহি থকা অৱস্থাত আধাপাটতে নিৰুদ্বেগ হৈ পৰে পৰিয়ালৰ লোকে তেৰ জুনৰ সন্ধিয়ালৈ ফোনত যোগাযোগ কৰি থাকে যদিও নিশা পৰিয়ালৰ লোকে ফোন কৰাত যোগাযোগ কৰিব নোৱাৰাত চিন্তিত হৈ পৰে তেৰ জুনৰ পৰা আজি পৰ্যন্ত মধু কলিতাৰ খবৰ পৰিয়ালৰ লোকে লাভ নকৰাত চিন্তিত হৈ পৰে

দুয়ো কদালপাৰাক লৈকে আহিছে আৰু আহিলে মোক কৈছে যে মোৰ পইচা নাই মোক পইচা অলপ পঠাই দিয়ে এক হেজাৰমান টকা হ'লেও তাৰপিছত মই দৌৰা দৌৰিকৈ এক হেজাৰ টকা আমাৰ গাঁৱৰ ল'ৰা এটা তাত পঠাই দিলোঁ তাৰপিছত পঠোৱা পঠোৱাত মই পঠাই দিলোঁ বুলি ফোনো কৰিলোঁ যে মই পইচাটো পঠাইছোঁ তাৰপিছত দেউতাই কৈছোঁ পইচাটো পাইছোঁ তাৰপিছত আৰু পঠোৱাৰ পিছত মই আৰু গধূলি ভে ভাটি পেলাই আৰু মই ফোন কৰা নহ'ল আৰু তাৰপিছত গধূলি সাতটামান বজাত মই ফোন কৰিলোঁ যি দেউতা পইচাটো ওল ওলোৱা ওলোৱা হ'ল না তাৰপিছত দেউতাই ক'লে অঁ পইচাটো মই ওলালোঁ যি আৰু মোক পইচা নালগৈ মই কি কয় অফিচৰ পৰা আই এই আধৰুৱা কাম কৰা পইচা মোক চাৰি নে পাঁচ হাজাৰ টকা মুঠতে সেনেকৈ কিবা এটা ক'লাক আৰু চাৰি পাঁচ হাজাৰ টকাৰ ভিতৰত পঠাইছে সেইদি মই ঘৰ পাম তেতিয়া মই সুধিলোঁ তই কি কাৰণত আহিলি ইমান দাউৰা দৌৰিকৈ তাৰপিছত দেউতাই ক'লা এইগিলাখান হেৰি আকৌ হেৰি নহয় দেই মই এনে আহিলোঁ মই এনে আহিলোঁ দেই আৰু সেনেকে ক'লা আৰু বিশেষ আজিলৈকে আহি পোৱা নাই আজি এঘাৰ দিনেই হ'ল অঁ ফোন সেই অহা দিনাই ফোন আৰু এই ৰাতি ৰাতি সাতটা বজাতে ফোন শেষাৰ আৰু তেতিয়াৰ পৰা আৰু ফোন পোৱা নাই তাৰে পিছদিনাৰ পৰা বুধবাৰৰ পৰা ফোনে পোৱা নাই চুইচ অফ লগৰটোতো ফোনে নাই ফোন নাই লগৰটোত ফোন নাই আজিলৈকে মধু কলিতা মোৰ দেউতা হয় মই ডাঙৰ ছোৱালী পঁচপন্ন ষাঠি মান হ'ব বয়সটো ইমান নাজানো মহাৰাষ্ট্ৰৰ পৰা আমাৰ শহুৰ আহি আছিল শহুৰৰ লগত এজন মানুহ আছিল আৰু তাৰপিছত এনেতে মহাৰাষ্ট্ৰৰ পৰা মুম্বাইত লাগে আমাৰ লগত ফোনৰ যোগাযোগ আছিল তাৰপিছত বোম্বাইৰ পৰা আমাৰ ফোনৰ যোগাযোগ নাই মানুহজন আজিলৈকে আহি পোৱা নাই আজি এঘাৰ দিন হৈছে আমি থানাতো এজাহাৰ দিছোঁ ফোনত যোগাযোগ হোৱা নাই লগত এজন মানুহ আছিল সেইজন বৰ্তমান সেইজনৰো সপোন নাই তাৰমানে ফোনৰ যোগাযোগ নাই